তোমার মার মই ডাঙৰ ডাঙৰ কথা কোন থাকিব নোৱাৰো চা খোৱা কথাবোৰ তুমি বুজিবলৈ চেষ্টা কৰিবা এনেকুৱা এটা সিচুৱেচনত না মই তোমাৰ সৈতে তৰ্ক কৰা উচিত না তুমি মোৰ মাক গালি পৰা উচিত তোমাৰ মা আৰু মামাই মিলি মোৰ দেউতাক বদনাম কৰিবলৈ চেষ্টা কৰিছে হোৱাট মই জি কৈছো সঁচা কৈছো কিহৰ ভিত্তিত তুমি তেনেকৈ কৈছা দেউতাৰ মানসিক অৱস্থাটো খুবেই বেয়া তেওঁলোকে হস্পিটেলত ভৰ্তি কৰাৰ কথা কৈছে মোৰ দেখোন তাক লগ কৰিবলৈ যোৱাৰ সাহসটোৱেই নোহোৱা হৈছে আমাৰ দেউতাক ফচুৱাত এই প্ৰকাশৰ মাক আৰু মোমায়েকৰ হাত আছে হয়নে তোক কোনে ক'লে মই জানো সিহঁতক এসেকা দিব লাগিব সিহঁতে মোক আঁতৰাব খুজিছে মই চাই ল'ম সিহঁতক তুমি আজিকালি বৰ ব্যস্ত বিয়া হোৱাৰ পাছত মানুহবোৰৰ ব্যস্ততা বৰ বাঢ়ি যায় ন তই কি বুজিবি মই কিমান ব্যস্ত হৈ আছো এনিৱেজ তোমাক তেওঁলোকৰ প্ৰব্লেমত হেল্প কৰা দেখি ভাল লাগিল আৰু ৰেখাবাৰ যে মুখখনলৈ চাবলৈও বেয়া লগা হৈছে মই এবাৰ আংকেলক লগ কৰিম বুলি ভাবি আছো এওঁলোকৰ এই মাহৰ ঘৰ ভাড়াটো দিয়াই হোৱা নাই নহয় সেইবোৰ কথা যে দেউতাই চিয়ৰ চিন্তা কৰি থকা নাই আৰু দেউতাৰো মনটো বেয়া লাগি আছে বাই দ্য ৱে মই এতিয়া যাওঁ মোৰ ঢেৰ কিবা কিবি কাম আছে অহ তই যা বাই বাই তই কি বুজিবি মই কিহত ইমান ব্যস্ত হৈ আছো মোৰ কি অৱস্থা হৈ আছে প্ৰীতি প্ৰীতি উঠ আকৌ প্ৰকাশ উঠি গ'লেই দেখোন থাকিবাচোন মোক অলপ ভালকে শুবলৈ দিয়া উঠ প্ৰীতি সকলো উঠিলে তইনো শুয়ে থাকিবিনে তুমি যোৱা না মা প্লিজ প্ৰীতি আজি দেউতাৰক লগ কৰিবলৈ যোৱাৰ কথা নাই জানো তুমি যোৱা মই উঠিছো চাহ কৰিছ অঁ তুমি উঠি আহিলা যে একো নহয় দে মই ভাল পাইছোঁ নহয় হেৰি নহয় তই জানো আজি দেউতাৰক লগ কৰিবলৈ যোৱাৰ কথা নাছিল সেইকাৰণে যে তোমাৰ গা ইমান সোনকালে ভাল পোৱা বুলি কৈছা মই জানো কিন্তু এটা কথা দেউতাৰ আগত তুমি কন্দা কটা নকৰিবা আৰু তোমাৰ গা বেয়া বুলি নক'বা নকওঁ দে তই মাত্ৰ যিমান পাৰ সোনকালে মোক লৈ বল দেউতাৰ গাটোহে ইমান ঠিক নহয় কি গা বেয়া কি হৈছে বেছি হৈছে নেকি তই দেখোন কালি মোক কোৱাই নাছিলি নহয়ও সৰু সুৰা জ্বৰ চৰ্দি হ'ব নোৱাৰে জানো এনেই মানুহটো ইমান সাহসী
কিন্তু সৰু সৰু জ্বৰ হলেও মানুহজনে কেনেকৈ সৰু ল'ৰা ছোৱালী নিচিনা কৰে তই জানো নাজান? আমাক কাকো তেওঁৰ কাষৰ পৰা আঁতৰি আহিবই নিদিয়ে দেখোন। আচলতে স্বাস্থ্য পৰীক্ষা কৰোৱাটো তেওঁলোকৰ নিয়ম, সেইকাৰণে চাগে জেইলৰে জ্বৰ হোৱা দেখি হস্পিটেললৈ পঠাব ক'লে। কি থিয়েটাৰ হস্পিটেলত আছে নেকি? ইমান ভয় কৰিব লগা ইয়াত একো নাই, তেওঁলোকে মোক কৈছে নহয়। আৰু কালি দেখোন মই যাওঁতে তেওঁ সম্পূৰ্ণ সুস্থ। তহঁতক খালি এইবোৰ কথাতে মই বেয়া পাওঁ। ঠিক আছে, তুমিও যাবা, কিন্তু মই কোৱা কথাকেইটা তুমি নাপাহৰিবা। কি কন্দা কথা বন্ধ আৰু আবেগী হৈ নেদেখাবা। তাৰমানে মই চকু পানীখিনি বাধা দিব লাগিব ন? আজিকালি মই নিজৰ মতে হাঁহিবও নোৱাৰো, কান্দিবও নোৱাৰো। মা, সকলো ঠিক হৈ যাব, তুমি মাত্ৰ ধৈৰ্য ধৰা, আমি সকলো যাওঁ। প্ৰকাশক চাহ দিওঁগৈ, তুমি গৈ থাকা। যোৱা যোৱা। তোমাৰ সৈতে দুটামান জৰুৰী কথা পাতিবলগীয়া আছিল। কি? দেউতাৰ কেছটোৰ সম্পৰ্কত। কি কথা? দেউতাৰ বাৰু এনে কোন শত্ৰু আছে যিয়ে তেওঁক এনেকুৱা বিপদত পেলাব পাৰে? দেৱানন্দ কাকতি আৰু ৰাজেন ৰাজখোৱা। ৰাজেন ৰাজখোৱা তাৰমানে মোৰ মামা? তেখেত দেৱানন্দ কাকতিৰ ৰাইট হেণ্ড। মামাই যদি সঁচাকৈ দেউতাক ফচাব বিচাৰিছে তেনেহ'লে তেওঁ মোৰ বিয়া দেউতাৰ জীয়েকৰ সৈতে কৰাব কিয় বিচাৰিছিল? সম্পৰ্ক কৰি দেউতাক জব্দ কৰিব বিচাৰিছিল। তেওঁলোকে ভাবিছিল যে সম্পৰ্কটো কৰিলে দেউতাক মেনেজ কৰিব পাৰিব, কিন্তু মোৰ দেউতা তেওঁলোকৰ নিচিনা খোজখোৰ নহয়। কথাটো সঁচা নহবও পাৰে। তেওঁলোকৰ অফিচৰ কৰ্মচাৰী এজনে নিশ্চয় দেখা বুলি কৈছিল। তেনেহ'লে সেই কৰ্মচাৰীজনে গৈ পুলিচৰ আগত সাক্ষী নিদিয়ে কিয়? প্ৰাণৰ ভয়। সেই কুত্তাকেইটাই সেই মানুহজনক হত্যা কৰিবলৈ ভয় নকৰে, আমাৰ পৰিয়ালৰ ওপৰতো আগতেও অত্যাচাৰ কৰিছিল। মামা যে এই কেছটোৰ সৈতে জড়িত তুমি খাটাং নে? 100% হয়। যিদিনা সিহঁতক পাম সেইদিনা সিহঁতক মই। ৰবা, হুলস্থুল নকৰিবা। আৱেগিক হৈ একো প্ৰব্লেমে ছল্ভ কৰিব নোৱাৰি। আৱেগিক হোৱাৰ পৰিণাম কি তাক মই ভালদৰে জানো। মই আৱেগিক হোৱা নাই, কিন্তু প্ৰত্যেকটো অন্যায়ৰ মই প্ৰতিশোধ ল'মেই। প্ল্যান কৰিছিলা?
আবেলির রামধেনু কোপাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ আগবাইছে স্যাভলন অ্যান্টিসেপ্টিক লিকুইড চকি অর নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল আবেগিক হওয়ার পরিণাম কি তাক মই ভালদরে জানো। মই আবেগিক হওয়া নাই, কিন্তু প্রত্যেকটো অন্যায়ৰ মই প্রতিশোধ লমে। রেখা, তোমাক মই এটা কথা কও, অন্তত তুমি মোৰ এই অনুরোধটো রাখিবা, কেবল চাবা যাতে কথাটো প্রীতির কানত নপরে, তাই এনেই মোক সন্দেহ করে থাকে। ঠিক আছে, নক, কিন্তু মোৰ যিখিনি কৰিবলগা আছে সেইখিনি মই কৰিমেই। অন্যায় করেছে যেতিয়া মই কাকো সুদাই নেরো। ময়ো চাও মই কি কৰিব পাৰো। কি হল, কিবা পরিকল্পনা করা হয়েছে যেন পাও? নাই, মানে দেউতার কথা পাতি আছিল, দুখী যিয়েই নহক শাস্তি পাবই। মোৰ চকুত ধূলি দি যদি তহঁতে গোপনে কিবা কৰিব খোজ, তেনেহলে ময়ো সহজে এৰি নিদো। মই এবাৰ দেউতাক লগ কৰিব লাগিব। মা আৰু মই হস্পিটেললৈ যামি দেউতাক লগ কৰিবলৈ। দেউতাটো জেলত আছে, দেউতাৰ গা বেয়াৰ কাৰণে হস্পিটেললৈ লৈ গৈছে। তই মাক বেছিকে এইবিলাক কথা কৈ টেনচন নিদিবি। তুমি কি তাইৰ সৈতে হস্পিটেললৈ যাবা? মই এবাৰ দেউতাক দেখা কৰিবই লাগিব। চাওঁ, ভিতৰলৈ আহা। তোমার দেউতার যোনে এই কন্ডিশনটো করিলে তার কথা পাতি আছিলো। সঁচাই কৈছো। হলো, তুমি তাইৰ লগত দেউতাৰ ওচৰলৈ যাব নালাগে। মই দেউতাৰ ওচৰত যাবই লাগিব, তুমিও বোলা। তোমাৰ সহায়েৰে মোক সহ্যই কৰিব নোৱাৰে, তোমাকো যে হজম কৰিব পাৰিব আশা কম। তথাপিও মই যাবই লাগিব। বাকি সকলো ঠিকেই আছে, কিন্তু অত্যাধিক মেণ্টেল প্ৰেছাৰৰ বাবে ভ্ৰম বকি আছে। কালি তেখেতে ৰাতি নুশুলি বোলে, সেইটোৱেইটো প্ৰব্লেম। তেখেতে অনবৰতে কিবা চিন্তা কৰি থাকে, মই স্লিপিং টেবলেট দিবলৈ বাধ্য হৈছোঁ। তাৰমানে এতিয়া তেখেতৰ লগত কথা পাতিব পৰা নাযাব? নাই নাই, এতিয়া তেখেতক ডিষ্টাৰ্ব নকৰিম, আৰু আপোনালোক ভিতৰলৈ যোৱা মানা আছে। মোৰ মা আহিছিল। চৰি, দরকার হলে বাইরের পর চাই যাও।
আপনি তখেতক এবার বাইরের পরাই দেখাই দিও, মূর বুধে তখেতে কেবারাতিও খোয়া নাই। অলপ ভাল পাইছে নে? মই কত? আপনি সরকারি হসপিটালত। রাস্তা যদি পুলিশে পালে মোরো ডিঙি টুকাইকে কল করি মারি মাসে এক মিনিট ভালে আছে, তুমি মার চিন্তা নকৰিবা, মাক আমি দুঃখ পাবলৈ নিদিও নহয়। আবেলের রামধেনু
co-powered by Anmol Dream Light, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে Cevlon Antiseptic Liquid, Choki or Nothing, Airtel, India's first open network, Amul, The Taste of India, TVS Apache RTR, আৰু Godrej Expert Original.